একে মাতৃদেৱী মোৰ পুনৰ তুমি আহিলাই ঠাই আচৰিত হলে কিয় পুত্ৰ আচৰিত নহ'ব মই কোনো কথাতেই হোৱা চোৱা মাতৃ দূৰৰ ফালে কিদৰে অভিমানী দেৱতাৰ অলংঘ প্ৰাচীৰ মুহূৰ্ততে সুন্নাকিত কৰি প্ৰৱেশিছে দানৱ বাহিনী চাই থাকা মাতৃ তুমি হও নীলগৰ পৰা কিদৰে তোমাৰ পুত্ৰই ধ্বংস কৰি দেৱতা মণ্ডলী ধ্বংস কৰি সৰগৰ পাৰিজাত নন্দন কানন দানৱৰ জয়ধ্বজ উৰুৱাব গগন মণ্ডলে অকল সিমানেই নহয় পুত্ৰ অকল সিমানেই নহয় এই প্ৰতিহিংসাৰে জ্বলন্ত প্ৰদীপে পুত্ৰ এই প্ৰতিহিংসাৰে জ্বলন্ত প্ৰদীপে পুত্ৰ এই প্ৰতিহিংসাৰে জ্বলন্ত প্ৰদীপে পুত্ৰ সৌ অতিথিৰ সোণৰ সংসাৰে ভস্মীভূত কৰি মুহূৰ্ততে পথৰ ভিক্ষাৰী সাজি সকলো দেৱক খেদোৱা তুৰন্তে স্বৰ্গৰ পৰা তেতিয়াহে পূৰ্ণ হ'ব এই কামনা দিতিৰ পুত্ৰ তেতিয়াহে পূৰ্ণ হ'ব এই কামনা Soliot প্ৰতিহিংসাৰ ভীষণ দমনল Soliot প্ৰতিহিংসাৰ ভীষণ দমনল প্ৰতিহিংসাৰ দমনল চলিব চিৰে প্ৰতিহিংসাৰ দমনল চলিব চিৰে ধ্বংস হ'ব স্বৰ্গপুৰী ধ্বংস হ'ব সৰগৰ পাৰিজাত নন্দন কানন ৰাজৰাণী খুশি ৰাজৰাণী খুশি বলেৰে কৰিলম অৰ্ধাংগিনী মোৰ আৰু আছে যত সৰগৰ অপেশ্বৰী ৰম্ভা মেনকা তিলোত তমা সকলোটি হ'ব মোৰ বিলাস কামিনী যাও শুভ লগন চাপিছে ওচৰ জননীৰ আশীৰ্বাদেই জ্বলন্ত প্ৰদীপে মুহূৰ্ততে স্বৰ্গপুৰ সৰু চৰকাৰ পূৰ্ণ